নমস্কার মই ঋতুস্মিন শর্মা এপিএসসি পরীক্ষাক লৈ এটা বিগ ব্রেকিং লৈ আহিছো এপিএসসি পরীক্ষাক লৈ হিমন্ত বিশ্ব শর্মা সরকারে আজি আন এক সিদ্ধান্ত লৈছে এতিয়া পৰা আপুনি অসমীয়া ভাষাত উত্তৰ লিখি এই পরীক্ষাত অবতীর্ণ হ'ব পাৰিব বৃহত কাল হলনি এপিএসসি পরীক্ষাক লৈ হিমন্ত বিশ্ব শর্মার বৃহত ঘোষণা এই মুহূর্তত মাত্র কেইটামান মুহূর্তৰ পূৰ্বে সিদ্ধান্তৰ কথা জনাইছে অসমীয়া মাধ্যমৰ ছাত্ৰ-ছাত্ৰী এতিয়া পৰা অসমীয়া ভাষাতে উত্তৰ লিখিব পাৰিব অসমীয়া ভাষাত অৱতীৰ্ণ হ'ব পাৰিব এপিএসসি পৰীক্ষাত এপিএসসিৰ অসমীয়া ভাষাত উত্তৰ লিখাৰ আগতে নিয়ম নাছিল এই নিয়ম এতিয়া সলনি হৈছে এতিয়াৰ পৰা এপিএসসিৰ পৰীক্ষাৰ উত্তৰ অসমীয়াতে লিখিব পাৰিব ইয়াৰ পূৰ্বলৈকে সকলো বিষয়ৰ উত্তৰ ইংৰাজী ভাষাত লিখিব লগা হৈছিল অসমীয়া মাধ্যমৰ ছাত্ৰ-ছাত্ৰীও এপিএসসি ইংলিছত দিব লাগিছিল এতিয়াৰ পৰা ইংলিছত দিব নালাগে পূৰ্বৰ এই নিয়ম বদলি কৰিছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে দুদিনৰ ভিতৰত দুটাকৈ বৃহৎ পৰিৱৰ্তন এপিএসসি প্ৰিলিমছ আৰু মেইনছ দুয়োটা পৰীক্ষাতে এই একেই নিয়ম প্ৰযোজ্য হ'ব অসমীয়া ভাষাত পরীক্ষাত অবতীর্ণ হব পাৰিব আপুনি তদুপরি অসমীয়া মাধ্যমৰ ছাত্ৰ-ছাত্ৰীৰ বাবে ইংৰাজী ভাষাৰ কাকত ইতিমধ্যে কৰ্তন কৰা হৈছে একেদৰে ইংৰাজী মাধ্যমৰ ছাত্ৰ-ছাত্ৰীৰ বাবে অসমীয়া ভাষাৰ কাকত কৰ্তন কৰা হৈছে এজন ছাত্ৰৰ হোৱাটছএপ মেছেজৰ পাছতে হিমন্ত বিশ্ব শৰ্মাই বৃহৎ সিদ্ধান্ত লৈছে বুলি সংবাদ মাধ্যমত জনাইছে আৰু এপিএসসি পৰীক্ষাক লৈ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে আজি পুৱা এক বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰি ঘোষণা কৰিছে যে এতিয়াৰ পৰা এপিএসসি পৰীক্ষাত অসমীয়া ভাষাটো আপুনি মন কৰিলে অৱতীৰ্ণ হ'ব পাৰিব হিমন্ত বিশ্ব শৰ্মাই কি কৈছে শুনাইছোঁ So we have taken a morning, we have taken a decision that ei bosorpra ahomot mains ahomiyat likhibo paribo aru prelims o ahomiyat likhibo paribo ar moi bhabu je etue ahomiya madhyamot porha lora swali acs officer huar khetrot bohut dangor orihona jogabo porokhi kali godhuli dujon lorai whatsapp disile je ahomor acs to ahomiyat likhibo nuari অকল ইংৰাজীত লিখিব পাৰি চ' ইমান সংগঠনে এইকেইদিন ষ্টেটমেণ্ট দি আছে এই চিম্পল কথাটো কোনেও চোৱা নাছিলে যে অসমীয়া মিডিয়ামৰ ল'ৰা এজনে কেনেকৈ ইংৰাজীত লিখিব চবেই ইমান ডাঙৰ জাতীয়তাবাদী হৈ ষ্টেটমেণ্ট দি আছে কিন্তু আজি যোৱাকালি মই হোৱাটছএপত পালোঁ যেনেকৈ মেট্ৰিক অসমীয়া ইংৰাজীত আমি লিখিব পাৰোঁ যোৱাকালি মোক এজন ল'ৰাই হোৱাটছএপ দিলে নলবাৰীৰ পৰা যে ছাৰ আমাক এ চি এছটো অসমীয়াত লিখাৰ সুবিধা দিয়ক এইটোতো আই এছ এ পাৰে লিখিব চ' ইমান ডাঙৰ ডাঙৰ মানুহে ষ্টেটমেণ্ট দি আছে কিন্তু কোনেও নক'লে যে আই এছটো অসমীয়াত লিখিব পাৰে এ চি এছটো কিয় অসমীয়াত লিখিব নোৱাৰে যোৱাকালি যেতিয়া মই এইটো পালোঁ ইমিডিয়েটলি আই আস্ক এ পি এছ চি যে এইটো কি ঘটনা বোলে এ পি এছ চিয়ে ক'লে ছাৰ আমাৰ ৰুলত লিখা আছে অকল ইংৰাজীতহে এ চি এছ লিখিব পাৰে বাকী চবেই যিটোত লাগিব নালাগে কোৱালিফাইংটো সেইটোত বাদ দি কোনেও ডিমাণ্ড কৰা নাই যে এ চি এছটো অসমীয়াত লিখিব লাগে তাৰমানে আমি কেনেকৈ এটা এখন ছ'চাইটিত বাস কৰোঁ খালি ওপৰুৱা কথা চাওঁ দেশটোত আমি কেতিয়াও সোমোৱা নাই আৰু ময়ো সোমোৱা নাই ইনক্লুডিং মি যোৱাকালি নলবাৰীৰ পৰা মোৰ আছে মোবাইলত যেতিয়া হোৱাটছআপ দিলে যে ছাৰ আমাক অসমীয়াত দিব সুবিধা দিয়ক তেতিয়া মই গম পালোঁ চ' টুডে মৰ্ণিং উই হেভ টেকেন এ ডিচিশ্যন ডেট ফ্ৰম নেক্সট ইয়াৰ প্ৰিলিমছ মেইনছ দুইটা অসমীয়া মিডিয়ামৰ ল'ৰাই অসমীয়াত লিখিব পাৰে ইংলিছটোতো আছেই উই আৰ নট উইড্ৰয়িং চ' এতিয়াৰ পৰা অসমীয়া মিডিয়ামৰ ল'ৰাই অসমীয়াতে ৰাজনীতি বিজ্ঞান ছ'চিয়েল ষ্টাডি তেওঁলোকে অসমীয়াতে লিখিব পাৰিব এতিয়ালৈকে আপোনালোকে চিন্তা কৰক বি এ এম এত যিজন ল'ৰাই অসমীয়াত ৰাজনীতি বিজ্ঞান পঢ়ে বা বুৰঞ্জী পঢ়ে সি এ চি এছ কিন্তু ইংৰাজীত লিখিব লাগে সেইকাৰণে ল'ৰাই নাপায় আচল কথাটো আমি সোমোৱাই নাই
যোৱাকালি যেতিয়া গধূলি মই হোৱাটছআপটো পালোঁ তেতিয়া মই মই প্ৰথমতে বিশ্বাস কৰা নাছিলোঁ মই এইটো কেনেকৈ হ'ব আই এছ অত লিখিব পাৰে অসমীয়াত এ চি এছ অত কিয় অসমীয়াত লিখিব নোৱাৰে চ' যেতিয়া মই এ পি এছ চিত সুধিলোঁ তেতিয়া ক'লে যে ছাৰ এইটোতো ৰুলত নাই ৰুলত ইংৰাজী আছে চ' উই হেভ টেকেন এ মৰ্ণিং উই হেভ টেকেন এ ডিচিশ্যন ডেট এই বছৰৰ পৰা অসমত মেইনছ অসমীয়াত লিখিব পাৰিব আৰু প্ৰিলিমছো অসমীয়াত লিখিব পাৰিব আৰু মই ভাবোঁ যে এইটোৱে অসমীয়া মাধ্যমত পঢ়া ল'ৰা ছোৱালীক এ চি এছ অফিচাৰ হোৱাৰ ক্ষেত্ৰত বহুত ডাঙৰ অৰিহণা যোগাব আৰু এইটো বহুত ডাঙৰ এটা কণ্ট্ৰিবিউশ্যন হ'ব মই থেংকছ দিছোঁ ল'ৰাকেইজনক মোক হোৱাটছআপত কথাটো জনোৱাৰ কাৰণে মই কোনো গৌৰৱ অনুভৱ কৰা নাই কাৰণ 15 বছৰ ময়ো চৰকাৰত আছিলোঁ নাজানিছিলোঁ কোনেও জনোৱাই নাছিলে যোৱাকালি জনাওঁতেহে কথাটো গম পালোঁ এণ্ড উই হেভ ইমিডিয়েটলি এজ ইউজুৱেল এইখন গভৰ্ণমেণ্টে ডিচিশ্যন ফাষ্ট লয় চ' যোৱাকালি ৰাতি মই গম পাইছোঁ চ' আজি আমি উই হেভ টেকেন দেট ডিচিশ্যন মানুহেতো এপ্ৰিচিয়েট কৰিব লাগে যে ইণ্ডিয়াৰ আমি প্ৰথম অসম গভৰ্ণমেণ্ট যোনে কৈছে এ চি এছ পাবৰ কাৰণে পি আৰ চি অসমৰ থাকিব লাগিব সেইটো ৰুল আজিলৈকে কোনেও বনাব পৰা নাই কেনেকৈ এতিয়া তেতিয়াহ'লে ল'ৰা বাপেক মাকক কৈ দিয়ক ইংৰাজী মিডিয়ামত নপঢ়াব আমি ইংৰাজী মিডিয়ামটো বেন কৰি দিব লাগিব তেতিয়া এইটো কেনেকৈ হ'ব পাৰে কওকচোন অসমীয়াটো জানিব কিন্তু অসমীয়া ল'ৰাৰ মাজত দুটা শ্ৰেণী আপুনি সৃষ্টি কৰিব পাৰিব নেকি তেওঁতো টেক্স দিছে এইখন দেশত তেওঁৰ দেউতাক মাকেওতো টেক্স দিছে চাবোন কিনোতে এতিয়া মেট্ৰিকতো ইংৰাজী অসমীয়া মিডিয়াম দুয়োটা আছে বুলি আপুনি বেন কৰি দিয়ক যে কোনেও মেট্ৰিক পাছ কৰিব নোৱাৰিব যদি অসমীয়া মিডিয়ামত নিদিয়ে এতিয়া যোৱা বছৰ আমিহে প্ৰৱৰ্তন কৰা সিদ্ধান্ত 18 চনত এইটো সিদ্ধান্ত তেওঁলোকে ভুল ভাবি আছে বোলে কেতিয়াবা আগৰ পৰা সিদ্ধান্ত আছিলে আৰু মই কি কৰিছোঁ ইংৰাজী মিডিয়ামত পঢ়া ল'ৰাৰ কাৰণে অসমীয়া উদ্ৰ কৰি দিছোঁ অসমীয়া মিডিয়ামত পঢ়া ল'ৰাৰ কাৰণে ইংৰাজী উদ্ৰ কৰি দিছোঁ দুয়োটাই কষ্ট আছিল নহয় ষ্টুডেণ্ট এজনক ইণ্টাৰভিউ ল'বচোন কোনোবা এজন ষ্টুডেণ্টে যদি মোক বেয়া পাইছে 48 ঘণ্টাৰ ভিতৰত দুটাকৈ সিদ্ধান্ত বৃহৎ সিদ্ধান্ত এ পি এছ চিক লৈ এ পি এছ চি পৰীক্ষাক লৈ হিমন্ত বিশ্ব শৰ্মাৰ এই বৃহৎ ঘোষণা আজি এ চি এছ এ পি এছ হ'ব বোলে আপুনি ইংৰাজী ভাষাত উত্তৰ বহি লিখিবৰ প্ৰয়োজন নাই অসমীয়া মাধ্যমৰ ছাত্ৰ ছাত্ৰীয়ে ইচ্ছা কৰিলে অসমীয়া ভাষাতে উত্তৰ লিখিব পাৰিব অসমীয়াত আপুনি পৰীক্ষা দিও এতিয়াৰ পৰা এ চি এছ এ পি এছ হ'ব পাৰিব অসমীয়াত উত্তৰ লিখাৰ নিয়ম আগতে নাছিল সেই নিয়ম সলনি কৰি এতিয়াৰ পৰা নতুন নিয়ম প্ৰৱৰ্তন হৈছে